অসমৰ চাকৰি খবৰ প্ৰথমে পাবলৈ ছাবস্ক্রাইব কৰক আমাৰ চেনেল assamguru.com আৰু প্ৰেছ কৰক বেল আইকন। নমস্কাৰ ফ্ৰেণ্ডছ, আপুনি চাই আছে assamguru.com আৰু এই ভিডিঅ'টোত মই জনাবলৈ আহিছোঁ মেডিকেল বিভাগত নতুনকৈ ওলোৱা পদৰ বিষয়ে। ইয়াতে প্ৰায় 1024টাকৈ ষ্টাফ নাৰ্ছ ক্ৰিটিকেল কেয়াৰৰ বাবে মুকলি হৈছে। ইয়াৰ কাৰণে আপুনি অনলাইন যোগে এপ্লাই কৰিব পাৰিব। কি কোৱালিফিকেশ্যন লাগিব, কেনেকৈ এপ্লাই কৰিব, গোটেইখিনি ভিডিঅ'টোত গম পাব। এতিয়া মই ৰিক্ৰুইটমেণ্টৰ বিষয়ে চমুকৈ কৈ দিওঁ। এইটো আহিছে DME অসমৰ ফালৰ পৰা। ইয়াৰ লাষ্ট ডেট হৈছে 7 অক্টোবৰ। চাওক, DME অৰ্থাৎ ডাইৰেক্টৰেট অফ মেডিকেল এডুকেশ্যনৰ ফালৰ পৰা ওলাইছে। ইয়াৰ পোষ্টটোৰ নাম হৈছে ষ্টাফ নাৰ্ছ ক্ৰিটিকেল কেয়াৰৰ কাৰণে। পোষ্ট খালী হৈছে 484টাকৈ। ইয়াৰ কাৰণে কোৱালিফিকেশ্যন কি লাগিব চাওক। আপুনি GNM নাৰ্ছিং ডিপ্ল'মা পাছ কৰা হ'ব লাগিব, নাইবা BSc নাৰ্ছিং ডিগ্ৰী থাকিব লাগিব। লগতে এইটো আসাম নাৰ্ছেছ মিডৱাইফছ এণ্ড হেল্থ ভিজিটৰ্ছ কাউন্সিল, ইয়াতে ৰেজিষ্টাৰ্ড থাকিব লাগিব। লগতে ক্ৰিটিকেল কেয়াৰৰ 1 বছৰৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে। ইয়াৰ দৰমহা 14,000-60,500 প্লাছ গ্ৰেড পে 6,800 টকা দিয়া হ'ব। এতিয়া চাওক, বয়সৰ সময়সীমা 18 বছৰৰ পৰা 40 বছৰলৈ আপুনি এপ্লাই কৰিব পাৰিব। OBC হ'লে 43 বছৰলৈ পাৰিব আৰু SC ST হ'লে 45 বছৰলৈ আপুনি এপ্লাই কৰিব পাৰিব। এতিয়া চাওক, হাউ টু এপ্লাই। এপ্লাই কৰাৰ কাৰণে আপুনি কেৱল অনলাইন মাধ্যমৰ দ্বাৰাহে এপ্লাই কৰিব পাৰিব। ইয়াৰ কাৰণে এপ্লাই অনলাইনত গৈ এপ্লাই কৰিলেই হ'ল। এপ্লাই কৰিবলৈ মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম। এপ্লাই আপুনি 1 অক্টোবৰৰ পৰা 7 অক্টোবৰৰ ভিতৰতহে কৰিব পাৰিব। ইয়াৰ পিছত আপোনালোকক এদিন ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে মতা হ'ব। তাত আপোনালোকে অৰিজিনেল ডকুমেণ্টছখিনি দেখুৱাব লাগিব, যেনে 2 কপি পাছপৰ্ট চাইজ ফটোগ্ৰাফ, মেট্ৰিকৰ এডমিট কাৰ্ড, গোটেই আপোনাৰ মাৰ্কশ্বীট পাছ চাৰ্টিফিকেটসমূহ, লগতে আসাম নাৰ্ছেছ মিডৱাইফছ এণ্ড হেল্থ ভিজিটৰ কাউন্সিল ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট, কাষ্ট চাৰ্টিফিকেট থাকিলে কাষ্ট চাৰ্টিফিকেট, ইকনমিকেলি উইকাৰ চাৰ্টিফিকেট থাকিলে এইখন চাৰ্টিফিকেটো লাগিব, লগতে পাৰ্মানেণ্ট ৰেচিডেঞ্চিয়েল চাৰ্টিফিকেট মানে PRC। এইসমূহ ডকুমেণ্টছ লৈ আপুনি ভেৰিফিকেশ্যনৰ সময়ত যাব লাগিব। এতিয়া আহিছোঁ 2 নম্বৰ নটিফিকেশ্যনটোলৈকে। ইয়াত আছে DHS অৰ্থাৎ ডাইৰেক্টৰেট অফ হেল্থ ছাৰ্ভিচ অসমৰ ফালৰ পৰা ওলোৱা পদ। ইয়াত থকা পোষ্টটোৰ নাম হৈছে ষ্টাফ নাৰ্ছ ক্ৰিটিকেল কেয়াৰৰ বাবে। ইয়াৰ টোটেল পোষ্ট খালী হৈছে 540টাকৈ। ইয়াৰ কাৰণে কোৱালিফিকেশ্যন আপোনাৰ GNM ডিপ্ল'মা থাকিব লাগিব, নাইবা BSc নাৰ্ছিং ডিগ্ৰী কৰা হ'ব লাগিব। এইটো আপোনাৰ আসাম নাৰ্ছেছ মিডৱাইফছ এণ্ড হেল্থ ভিজিটৰ্ছ কাউন্সিল, ইয়াতে ৰেজিষ্টাৰ্ড থাকিব লাগিব। লগতে ইয়াতে 1 বছৰৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে। ইয়াৰ দৰমহা 14,000-60,500 প্লাছ গ্ৰেড পে 6,800 টকা দিয়া হ'ব। ইয়াতে বয়সৰ সময়সীমা 18 বছৰৰ পৰা 40 বছৰলৈ পাৰিব। OBC হ'লে 3 বছৰ ৰেহাই থাকিব, SC ST হ'লে 5 বছৰ ৰেহাই থাকিব। এতিয়া চাওক, হাউ টু এপ্লাই। এপ্লাই কৰাৰ কাৰণে আপুনি কেৱল অনলাইন মাধ্যমৰ দ্বাৰাহে এপ্লাই কৰিব পাৰিব। এপ্লাই কৰিবলৈ এপ্লাই অনলাইনত গৈ আপুনি এপ্লাই কৰিলেই হ'ল। ইয়াৰ কাৰণে মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম। এপ্লাই আপুনি 3 অক্টোবৰৰ পৰা 17 অক্টোবৰৰ ভিতৰত কৰিব লাগিব। আৰু চাওক, পিছত আপোনালোকক এদিন ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে মতা হ'ব। তেতিয়া আপুনি অৰিজিনেল ডকুমেণ্টছখিনি দেখুৱাব লাগিব। কি কি ডকুমেণ্টছ দেখুৱাব লাগিব এইখিনি দিয়া হৈছে। আপোনাৰ 2 কপি পাছপৰ্ট চাইজ ফটো, মেট্ৰিকৰ এডমিট আৰু গোটেই চাৰ্টিফিকেটসমূহ, লগতে কাষ্ট চাৰ্টিফিকেট থাকিলে কাষ্ট চাৰ্টিফিকেট, PRC মানে পাৰ্মানেণ্ট ৰেচিডেঞ্চিয়েল চাৰ্টিফিকেট, এমপ্লয়মেণ্ট এক্সচেঞ্জ চাৰ্টিফিকেট, এইসমূহ আপুনি ডকুমেণ্টছ দেখুৱাব লাগিব। সবিশেষ এডভাৰটাইজমেণ্টটো চোৱাৰ কাৰণে আমাৰ অফিচিয়েল ৱেবছাইট assamguru.com ভিজিট কৰিব। এইটো হ'ল টোটেল ৰিক্ৰুইটমেণ্টৰ ডিটেইলছ। ধন্যবাদ ফ্ৰেণ্ডছ, আমাৰ চেনেলটো লাইক আৰু ছাবস্ক্রাইব কৰক। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।